শিক্ষক দিবসৰ দিনাই প্ৰতিবাদত বহিল কলিয়াবৰ একাংশ শিক্ষক আৰু কলিয়াবৰ মিছা যি কস্তুৰবা গান্ধী বালিকা বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীসকলে প্ৰতিবাদত বহিছে। আমি পোনে পোনে দৃশ্য দেখুৱাইছোঁ আৰু কিয় আজি পবিত্ৰ দিনটোত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আমি তেওঁলোকক পোনে পোনে জানিব চাইছোঁ। আজি শিক্ষক দিৱস কিন্তু আজি দিনটো আপোনালোকে প্ৰতিবাদত বহিছে, কিয় বহিছে? প্ৰথমতে আপোনালোকক আমাৰ সদৌ পৰিয়ালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোক আমাৰ মাজলৈ আহি আমাৰ মনৰ ভাৱ শুনিবলৈ অহাৰ বাবে। সকলোৰে জ্ঞাত যে ষ্টেট পল আৰু ঠিকাভিত্তিক শিক্ষক নিয়মীকৰণ প্ৰক্ৰিয়াত আমাৰ কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ শিক্ষয়িত্ৰীসকলেও আবেদন কৰিছিলে, কিন্তু কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ যোগ্যতা থকা বহুকেইগৰাকী শিক্ষয়িত্ৰীয়ে তালিকাত চূড়ান্ত তালিকাত নাম আহিছিল, কিন্তু সিহঁতক নিযুক্তি প্ৰদান নকৰি সিহঁতক অযোগ্য বুলি ৰাজহুৱাভাৱে হাজাৰ হাজাৰ মানুহৰ সন্মুখত তাচিলাভাৱে মানে মন্তব্য প্ৰকাশ কৰিছে। আৰু এই মন্তব্যত আমি বহুত ক্ষোভিত আৰু আমাক অযোগ্য বুলি কোৱাত আমি বহুত দুখিত। আমাক কিয় আমি অযোগ্য বুলি আমাক কৈছে? আমাৰ টিচাৰসকল স্নাতকোত্তৰ ডিগ্ৰী আছে, এম এ, বি এড, এম এড, লগতে হাই ছেকেণ্ডেৰী টেট আছে, ইমানদিন কোৱালিফিকেশ্যন থকা স্বত্বেও আমাক অযোগ্য বুলি কোৱাত আমি বহুত দুখিত। আৰু এনেকুৱা আৰু শিক্ষয়িত্ৰী আছে, আমি তেওঁলোকৰ মন্তব্য কিয় আজি আজি আমি 5 ছেপ্টেম্বৰ শিক্ষক দিৱসৰ দিনা কলা বেজ পৰিধান কৰি আমি শিক্ষক দিৱসৰ সকলো কাৰ্যসূচীৰ পৰা আমি বিৰত আছোঁ, কাৰণ আমাৰ অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই আমাক অযোগ্য বুলি বিৰূপ মন্তব্য প্ৰকাশ কৰিছে। তেওঁ এইটো আমি জানিব বিচাৰিছোঁ যে তেওঁ কিয় আমাক অযোগ্য বুলি কৈছে, কাৰণ শিক্ষক হ'বৰ বাবে যিবোৰ যোগ্যতাৰ প্ৰয়োজন সেই সকলো যোগ্যতা আমাৰ সকলো শিক্ষয়িত্ৰীৰ ওচৰতে আছে। তাৰপিছতো আমাক নিযুক্তি নিদিয়াৰ কাৰণ কি সেইটো আমি জানিব বিচাৰিছোঁ। নিশ্চয়কৈ এনেদৰে তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে আৰু আজি শিক্ষক দিৱসৰ এই পবিত্ৰ দিনটোতে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু কলিয়াবৰ মিছাত থকা কস্তুৰবা গান্ধী বালিকা বিদ্যালয় এইসকল শিক্ষয়িত্ৰীৰ লগতে কৰ্মচাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। আমি দেখুৱাম তেওঁলোকে ইতিমধ্যে ফলকত তেওঁলোকৰ যিসমূহ দাবী আছে বা তেওঁলোকৰ যি ক্ষোভ আছে সেয়া প্ৰকাশ কৰিছে যে সেই বিদ্যালয়ৰ শিক্ষয়িত্ৰী কৰ্মচাৰী প্ৰাপ্যৰ পৰা বঞ্চিত আৰু শিক্ষামন্ত্ৰীয়ে শিক্ষয়িত্ৰীক অযোগ্য বুলি কৰাক যি বিৰূপ মন্তব্য কৰিছে সেই বিৰোধিতা তেওঁলোকে কলা বেজ পৰিধান কৰিছে আৰু আজি শিক্ষক দিৱসৰ দিনটোতে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু যি কাৰণ তেওঁলোকে মেৰিট লিষ্টত তেওঁলোকৰ নাম আহিছিল তাৰপিছতো কিন্তু তেওঁলোকে নিযুক্তি লাভ নকৰিলে আৰু যাৰ ফলত আজি এই শিক্ষক দিৱসৰ দিনটোতে এই কলিয়াবৰ মিছাৰ কস্তুৰবা বালিকা বিদ্যালয়ৰ এইসকল শিক্ষয়িত্ৰীয়ে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু চৰকাৰৰ বিৰুদ্ধে খুব বুজাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।